নমস্কাৰ বন্ধুসকল, আজি আমি আলোচনা কৰিম বাকীকেইটামান কুৱেশ্যন এনচাৰ। কালি আহি যোৱা এক্সামৰ মই ডাইৰেক্ট কুৱেশ্যন পেপাৰখনৰ পৰা দিয়া নাই, কাৰণ মানে কুৱেশ্যন পেপাৰখন দিলে মানে ইলিগেল হ'ব, সেইটো মানে এইখন ভাইৰেল হোৱাৰ বাবেহে পাইছোঁ। কিন্তু সেইখন মই যদি ডাউনলোড কৰি আপোনালোকৰ আগত ছল্ভ কৰি যাওঁ তেতিয়াহ'লে মোৰ ওপৰত কিবা একশ্যন ল'ব পাৰে। চ' আপোনালোকে চেষ্টা কৰক। এনেকুৱা এটা কুৱেশ্যন আহিছিল চাগে, চাইক'ড্ৰামা কি, মনোনাটক কি, ইয়াৰ উত্তৰটো হ'ব আপোনাৰ থেৰাপি। এনেকুৱা এটা কুৱেশ্যন আহিছিল, তলৰ কোনটো ডি স্বৰ, ইয়াৰ উত্তৰটো হ'ব আপোনাৰ ঔ, ঔটো হৈছে ডি স্বৰ। নেক্সট চাব, ছেকেণ্ড ৱালৱাৰৰ আলমত লিখা উপন্যাসখন কি, ইয়াৰ উত্তৰটো হ'ব আপোনাৰ মাকাম। নেক্সট চাব, ভাষাভিত্তিক গঠন হোৱা প্ৰথম ৰাজ্য কোনখন, ইয়াৰ উত্তৰটো হৈছে আপোনাৰ তামিল। তামিল হৈছে ভাষাভিত্তিত গঠন হোৱা প্ৰথম ৰাজ্য। নেক্সট চাব, অসমৰ বৰদৈচিলাৰ উদাহৰণ কি, ইয়াৰ উত্তৰটো হ'ব আপোনাৰ টাইফুন। নেক্সট চাব, আইকিউ প্ৰকাশ কৰা পদ্ধতিটো কি, ইয়াৰ উত্তৰটো হ'ব আপোনাৰ আইকিউ ইজুকেল টু MA বাই CA ইনটু 100। এনেকুৱা এটা কুৱেশ্যন আহিছিল নেকি, মানে এইটো এটা কুৱেশ্যন দিছিল, চ' আহিছিল নেকি এনেকুৱা টাইপৰ কুৱেশ্যন, মাজতটো ওলাব দিছিল, ইয়াৰ উত্তৰটো হ'ব আপোনাৰ HC। চ' আজিৰ ভিডিঅ'টো এইখিনি আছিল, আৰু যদি কিবা কুৱেশ্যন পাওঁ তেতিয়াহ'লে আপোনালোকৰ আগত মই ছল্ভ কৰি দিব চেষ্টা কৰিম। চ' আমাৰ লগত জড়িত থাকক, ধন্যবাদ।